Hello and welcome to Inspiration IAS Daily News Analysis ot আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছো 6 ফেব্ৰুৱাৰী 2021 চনৰ The Assam Tribune পেপাৰখন সো আপুনি যদি হে APSC বা UPSC aspirant নাইবা আপুনি যদি হে কোনো কম্পিটিটিভ এক্সামিনেশনৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেতিয়া হলে আপুনি আমাৰ ওয়েবসাইট www.inspirationis.org ৰ পৰা বিভিন্ন ধৰণৰ প্ৰিপাৰেচন সম্বন্ধীয় ষ্টাডি মেটেৰিয়েল বিনামূলীয়াকৈ ডাউনলোড কৰিব পাৰিব আমাৰ বিশ্লেষণ Daily MCQ অৰ্ডিনেশ্যন ষ্টাডি মেটেৰিয়েল আমাৰ ওয়েবসাইটত আপোনালোকে পাই যাব লগতে আমাৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম Facebook Instagram YouTube চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ এই বিনামূলীয়া ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC আৰু APSC ৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ওয়েবসাইট নাইবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে তো এটা চাওঁ আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক কিটা প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেখেতে 2018 চনৰ 2 জানুৱাৰী তাৰিখে চাহ বাগানিয়া যি কৰ্মচাৰী সকল আছে তেখেত সকলৰ কাৰণে এটা স্কিম লঞ্চ কৰিছিলে চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা বিশেষকৈ এই স্কিমটো খোলা হৈছিল এইটো কাৰণতে এই যিখিনি চাহ বাগিচাৰ মানুহ আছে কৰ্মচাৰী আছে তেখেত সকলক বেংকিং সিস্টেমৰ লগত জড়িত কৰাৰ কাৰণে এটা ইনিচিয়েটিভ আছিল এই স্কিমটো আৰু তেওঁলোকৰ যি বেংক একাউণ্ট থাকিব সেই বেংক একাউণ্টৰ জৰিয়তে ভৱিষ্যতলৈ যি তেওঁলোকৰ কাৰণে ওয়েলফেয়াৰ স্কিম আহিব তো সেইবিলাক যাতে ডাইৰেক্ট ট্ৰান্সফাৰ তেখেতসকলৰ একাউণ্টত হয় কোনো মধ্যভোগীৰ জৰিয়তে যাতে এই মানে যি এমাউণ্ট বিলাক এইবিলাক শ্বেয়াৰ নহয় তাৰ কাৰণে গভৰ্ণমেণ্টৰ এটা ইনিচিয়েটিভ আছিল চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা যেটো আপোনাৰ 2018 চনত ইনগ্ৰেট কৰা হৈছিল আৰু 2017-18 ফাইনান্সিয়েল ইয়াৰৰ যি পইচা যি আপোনাৰ ফান্ড আছিল হেয়াৰে 2500 টকাকৈ ফাৰ্স্ট ফেজত আপোনাৰ 2500 কে চাহ বাগিচাৰ কৰ্মচাৰী সকলৰ একাউণ্টত ডাইৰেক্ট ট্ৰান্সফাৰ কৰি দিয়া হৈছিল দেন সেকেন্ড ফেজতো কৰা হৈছিল 2018-19 চনত এটো 2500 টকাকৈ আৰু এইবাৰ তৃতীয় ফেজত 3000 টকাকৈ এটো ক্ৰেডিট কৰা হ'ব তেওঁলোকৰ একাউণ্টত 8000 টকাকৈ ধাৰ্য কৰা হৈছে এইবাৰ থাৰ্ড ফেজত যদিওবা প্ৰথম অৱস্থাত আপোনাৰ কি 3000 টকা দিয়া হ'ব তেওঁলোকৰ একাউণ্টত ইয়াৰে ডাইৰেক্ট যি বেনিফিচিয়াৰী হেতু হল চাহ বাগিচাৰ কৰ্মচাৰী সকল আৰু এলিজিবিলিটি কি হ'ব লাগিব লগতে তো ৰেসিডেন্ট অফ আসাম এণ্ড হু ওয়ার্কস অন টি গাৰ্ডেন আৰু উইমেন বিলংগিং টু BPL কেটেগৰী তো দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ তেখেত আজি গুৱাহাটীত আহি এই যি স্কিম থাৰ্ড ফেজৰ তো এইটো তেখেতে লঞ্চ কৰিব গতিকে এই স্কিমটো আমাৰ পৰীক্ষা সম্বন্ধীয় খুব ইম্পৰ্টেন্ট স্কিম এটা সো নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে তামিলনাডু গভৰ্ণমেণ্ট এনাউন্সেছ 12110 crore ফাৰ্ম লোন ৱেভাৰ সো তামিলনাডু গভৰ্ণমেণ্টে AIADMK গভৰ্ণমেণ্ট যাৰ মুখ্যমন্ত্ৰী হৈছে আপোনাৰ কে পালানিস্বামী তেখেতে কি কৰিছে তামিলনাডুৰ যি খেতিয়কসকল আছে তেখেতসকলৰ যি ক্ৰপ লোনছ যি শস্য লোন তেখেতসকলে অলৰেডি কিমান 12100 crore এটো ৱেভাৰ দিয়াৰ কথা চিন্তা কৰিছে এটো মাফি দিয়াৰ কথা চিন্তা কৰিছে শুল্কমা মাফি আৰু এটো কাৰণে কৰা হৈছে যে কোভিড-19 ৰ যি প্ৰভাৱ খেতিয়কসকলৰ ওপৰত লগতে সাইক্লোন যি আহি গৈছিলে নিভাৰ আৰু বিউৰেভি তো আমি এই নিভাৰ আৰু বিউৰেভিৰ বিষয়ে অলৰেডি ডিএনএত আমাৰ ডেইলি নিউজ এনালিসিছত আমি ডিসকাশন কৰিছিলো ইয়াৰ যি প্ৰাদুৰ্ভাৱ তামিলনাডুত হৈছিল খেতিয়কৰ মাজত হৈছিল তাৰ কাৰণে সকাহ দিবলৈ তামিলনাডু গভৰ্ণমেণ্টে এটো স্কিম যেটো এটো পন্থা হাতত লৈছে নেক্সট ইম্পৰ্টেন্ট টপিক টাটা বয়িং টু মেক এৰো ষ্ট্ৰাকচাৰ্স ফৰ 737 এয়াৰক্ৰাফট 13 জি বায়ানিয়েল এৰো ইণ্ডিয়া যেটো আপোনাৰ এক্সপো চলি আছে ইয়ালাহাংকাত তো আমি ইয়াৰ বিষয়ে অলৰেডি কৈছো ডিএনএত আমি আলোচনা কৰিছো ইয়াৰ বিষয়ে তো এই এক্সপোটোৰ যি আপোনাৰ আউটকাম হেতু হল এটা টাটা বয়িং এৰোস্পেস লিমিটেডে কি কৰিছে যে 737 জি বয়িং বিমান আছে এয়াৰক্ৰাফট আছে তো 737 এয়াৰক্ৰাফট ফ্যামিলি লগত এটা কি কৰিছে জয়েন্ট ভেঞ্চাৰ এটা তেওঁলোকে সেটআপ কৰিব বিচাৰিছে যত কি কৰিব 737 এয়াৰক্ৰাফটৰ বাবে টাটা বয়িং এৰোস্পেস লিমিটেডে ভাৰ্টিকেল ফিন ষ্ট্ৰাকচাৰ যেটো আপোনাৰ ষ্টেবিলাইজাৰ বুলি কোৱা হয় তো এইটো নিৰ্মাণ কৰিব টাটা বয়িং যি এৰোস্পেস লিমিটেড আছে আৰু এই যেটো ভাৰ্টিকেল ফিন ষ্ট্ৰাকচাৰ এইটো কি কৰে বতাহৰ মুভমেন্টৰ লগত যাতে বিমানখন ব্যালেন্স কৰি ৰাখিব পাৰে তাৰ কাৰণে কি হয় যেটো এৰোডাইনামিক স্লাইড স্লিপ হয় তো হেতু হ্ৰাস কৰিব পাৰে আৰু যেটো ডাইৰেকশনাল ষ্টেবিলিটি এটা প্ৰভাইড কৰে টাটাই এটো বনাব আপোনাৰ 737 ফ্যামিলি এয়াৰক্ৰাফটৰ কাৰণে the joint venture facility has been producing aero structures for Boeing AH-64 Apache helicopter including fuselages then secondary structures and vertical spare boxes for customers worldwide
তো এই ফেচিলিটিটোৱে যেটো জইন্ট ভেঞ্চাৰ ফেচিলিটি এটোৰ লগতে আৰু কি কৰিব এৰোষ্ট্ৰাকচাৰ্ছ ফৰ বয়িং AH-64 এপাচে হেলিকপ্টাৰলৈও দিব দেন ফিউজ লেগছ তাৰ সেকেন্ডাৰী ষ্ট্ৰাকচাৰ আৰু ভাৰ্টিকেল স্পেয়াৰ বক্সেছও এটো প্ৰভাইড কৰিব দুইটা অৰ্গানাইজেচনে লগ লাগি তো এই যেটো জইন্ট ভেঞ্চাৰ ফেচিলিটি এটোৱে কি কৰিব 737 বিমানৰ যে আপোনাৰ ভাৰ্টিকেল ফিন ষ্ট্ৰাকচাৰ বনোৱাৰ লগতে বয়িং AH-64 এপাচে হেলিকপ্টাৰৰ কাৰণে ই কি কৰিব এৰোষ্ট্ৰাকচাৰ প্ৰডিউস কৰিব তাৰ পাছত আপোনাৰ তেনেকে ভাৰ্টিকেল স্পেয়াৰ বক্স প্ৰডিউস কৰিব সো টাটাৰ এডভান্স সিস্টেম লিমিটেডৰ চিফ এক্সিকিউটিভ সেকাৰান সিং তেখেতে কৈছে যে এই জইন্ট ভেঞ্চাৰটো যেটো আপোনাৰ 737 এয়াৰক্ৰাফ্টৰ কৰা হ'ব আৰু 737 এয়াৰক্ৰাফ্ট কোৰ হয় এটো US বেসড বয়িং বিমান হয় তো এই অৰ্গানাইজেচনটোৰ লগত টাটাৰ যি আপোনাৰ জইন্ট ভেঞ্চাৰ হল তো এইটো এটা মাইলস্টোন বুলি তেখেতে ক'ব বিচাৰিছে লগতে এইটো আত্মনিৰ্ভৰশীল ভাৰতৰ এটা উদাহৰণ এটো এটা আত্মনিৰ্ভৰ ভাৰতৰ সেলফ ৰিলায়েন্ট ভাৰতৰ এটা কি ডিফেন্স ম্যানুফ্যাকচাৰৰ ক্ষেত্ৰত এইটো এটা ডাঙৰ উদাহৰণ যে ভাৰতৰ কোম্পানীয়ে US-ৰ লগ লাগি US-ৰ যি এয়াৰক্ৰাফ্ট তো তাৰ বাবে যি প্ৰডাক্ট এইবিলাক নিৰ্মাণ কৰিব নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে মণিপুৰ গভৰ্ণমেন্ট মুভছ মোবাইল টিমছ টু কন্ট্ৰোল নেশনাল হাইৱেজ তো মণিপুৰ গভৰ্ণমেন্টে এটা সিদ্ধান্ত লৈছে যে কি মণিপুৰ গভৰ্ণমেন্টৰ যি হাইৱে বিলাক আছে তো হাইৱেত কি হয় জেনাৰেলি বিভিন্ন যি মিলিটেন্স এক্টিভিটি হওক বা নাগৰিকৰ দ্বাৰা বিভিন্ন সময়ত ধৰ্ণা দিয়া দেখা যায় যে ৰোড ব্লক কৰে তাৰ ফলত কি হয় মণিপুৰলৈ যাব লগা যিবিলাক বয় বস্তু থাকে খাদ্য বস্তু থাকে সেইবিলাকৰ চলাচলত যথেষ্টখিনি অসুবিধাৰ সৃষ্টি হয় তাৰ কাৰণে মণিপুৰ গভৰ্ণমেন্টে এটা ইনিচিয়েটিভ হাতত লৈছে যে প্ৰতি আপোনাৰ 5 পৰা 10 কিলোমিটাৰৰ যি এটা ষ্ট্ৰেচ তো এই ষ্ট্ৰেচৰ ভিতৰত কি থাকিব ডিফেন্স পাৰ্সনেল ডিপ্লয় কৰিব তেখেতসকলে যাক ফুল প্ৰুফ মোবাইল সিকিউৰিটি বুলি টিম এটা তো নাম দিয়া হ'ব তো হেইটোৱে কি কৰিব স্মুথ যেটো ফাংশনিং হ'ব কেৰিয়াৰ্স বিলাকৰ কাৰণে মানে যি আপোনাৰ গুডছ আনিব যি ধৰণৰ আপোনাৰ খাদ্য বস্তুৰ গাড়ী আহিব তাত যদি কোনো ধৰণৰ আপোনাৰ মিসক্ৰিয়েন্সে কোনো এক্টিভিটি কৰিব নোৱাৰে তাৰ কাৰণে এটো মণিপুৰ গভৰ্ণমেন্টৰ ফালৰ পৰা এটা ব্যৱস্থা এটা লোৱা হৈছে তো আজি আসাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেন্ট টপিক আছিল আপোনালোকে এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিব ধন্যবাদ